BPF আৰু UPPLৰ মিত্ৰতাক লৈ প্ৰমোদ বৰুৱাৰ প্ৰতিক্ৰিয়া মিত্ৰতাৰ প্ৰসংগক লৈ BPFৰ লগত আলোচনা কৰি থকাৰ কথা স্বীকাৰ কৰিলে প্ৰমোদ বৰুৱে BTRত শান্তি স্থাপনৰ স্বাৰ্থতে BPFৰ লগত মিত্ৰতাৰ কথা চলি আছে BPFে নহয় BTRৰ আন দলৰ লগতো UPPLে আলোচনাত বহিব হাগ্ৰামা মহিলাৰে কোনে কেবিনেট মন্ত্ৰী পাতিব বিচাৰিছে এই প্ৰশ্ন উত্থাপন কৰে প্ৰমোদ বৰুৱে So UPPL কোন হয় কি হাগ্রামা মহিলারে আমি দিল্লির পঠাম না দিশপুরর পঠাম তেখেতর কথাটো তেখেতে চিন্তা করিব UPPL তো UPPL চিন্তা কর আলোচনা করা মানে বা কিবা এটা কথা কোয়া মানে ইটো নহয় কি কারবা নেতা তো কোনবা ঠেলি হেছি কোবাত পঠাই দিব পারিব ইটো তেখেতর ইচ্ছার উপর নির্ভর করিব তেখেতে কি ভাবিছে বিটিআর অঞ্চলৰ ৰাইজক লৈ অসমক লৈ কি ভাবিছে ভারতবর্ষক লৈ কি ভাবিছে ইয়ার উপর নির্ভর করিব না আলোচনা হৈছে আলোচনা মই করা নাই কিন্তু আলোচনা এটা লেভেলত হৈছে কিন্তু সেই আলোচনাটো এনেকুৱা নহয় কি এইটো তালা মাৰি দিয়া গ'ল চাবি মাৰি দিয়া গ'ল বটলেণ্ড অঞ্চলত অকল কি কয় BPF নহয় সব দল সংগঠনৰ লগত আলোচনা কৰিব লাগিব কাৰণ সেই অঞ্চলটো বিৰাট চেঞ্জিটিভ অঞ্চল গতিকে ইয়াত আপোনালোকে দশকৰ পৰা দশক ধৰি সংঘাত দেখিছে মানুহ মৰামৰি দেখিছে বিভিন্ন সমস্যা দেখিছে সো ইয়াৰ পিছত আজি BTC অঞ্চলত মই ৰাজনীতি কৰি যদি বিভিন্ন দল সংগঠনৰ লগত মোৰ সম্পৰ্ক নাথাকে বিভিন্ন দল সংগঠনৰ লগত যদি মই ভাল এটা মধুৰ এটা সম্পৰ্ক নাৰাখোঁ তেনেহ'লে এই অঞ্চলত যেটা এটা চেঞ্জিটিভ জোন হিচাপে সবেই জানে তো সেই অঞ্চলত শান্তি কৰাটো ইমান সহজ কথা নহয় গতিকে আজি অকল BPF নহয় তাত যোনে দল সংগঠন কৰি আছে যোনে জাতীয় সংগঠন কৰি আছে যোনে সামাজিক সংগঠন কৰে সবৰ লগতো আলোচনা চলি আছে